নগর মহামৃত্যুঞ্জয় মন্দিরত মন্ত্রীডক্টর হিমন্ত বিশ্ব শর্মা ভোটদানের পিছত মহামৃত্যুঞ্জয় মন্দিরলৈ গৈ আশীর্বাদ ললে মন্ত্রীগৰাকীয়ে আর নির্বাচনের ফলাফল ভাল হব বলে মন্তব্য করলে ডক্টর শর্মায়। ভোট গ্রহণের দিনাখন সাধারণতে রাইজে ভোট দিবই, মিছাই ভোট সেন্টারে সেন্টারে ঘুরি থাকার কোনো অর্থও না থাকে। আর মই বলো যেহেতু দিনটো সময় থাকিব সেইকাৰণে এবাৰ মহামৃত্যুঞ্জয় মন্দিৰত সেৱা কৰিলোঁ। যোৱাকালি বটদ্ৰৱাটো গৈছিলোঁ আৰু ৰাজ্যখনৰ ভাল হওক সকলোৰে ভাল হওক। কিমান আসন পাবই বাৰু? মোৰ যিটো আজিৰ খবৰখিনি মই লোৱা নাই, কিন্তু প্ৰথম পৰ্যায়ত 35-40, গতিকে মাজত আপুনি 37-38-39 যি ধৰে ধৰক। দ্বিতীয় পৰ্যায়ত 23-26, মই 24-25 যি ধৰে আপুনি ধৰক। তৃতীয় পৰ্যায়ত আজি হৈ যাওক, গধূলিলৈ চবৰ পৰা আলাপ আলোচনা কৰিব পাৰিম, ভোটৰ ট্ৰেণ্ডটো কি চাব পাৰিম। গতিকে চৰকাৰ খুব ভাল কৰি হ'ব আৰু যোৱাবাৰতকৈ আসনৰ সংখ্যা অকণমান হ'লেও বাঢ়িব, মই তেনেকুৱা ধাৰণা কৰোঁ।